शिवाजार गोरखुट सरकार कृषि प्रकल्प विधायक पद्म हजरीकार नेतृत्व एश जुवक युवती प्रशिक्षण दी सजू कर प्रकल्प अध्यक्ष पद्म हजरीकाय गोरखुट बाहर पाती तदारक कर प्रशिक्षण आत्मनिर्भरशील हो निजे स्वावलम्बी कर देश सेवा आगे इतना स्व इच्छा आगे जुवक युवत सविशेष रंजित कुमार नाथरपुर शिवाजार गोरखुटीत तीव्र गति चलि सरकारी कृषि प्रकल्प काम काज और सतिया समष्टि विधायक तथा कृषि समितिर अध्यक्ष पद्म हजरीकाय निजे नेतृत्व दी यह समग्र काम काज चलाई से आम व्यवहारिक प्रशिक्षण जी दृश्य सही दृश्य देखाई क्राइम गोकुल समग्र परिवेश देखाई से इतना युवक युवती प्रशिक्षण दी थकार अवस्थार मैं देखाई आम तीव्र गति मैं कैसे तीव्र गति प्रशिक्षण कार्य चलि और किसुदिन पीछते आनुष्ठानिकभवे कृषि प्रकल्प जी काम काज आरम्भ हम और तार कारण युवक युवती सम्पूर्णरूपे सजू कर तला आम परवेश देखाई और सतिया समष्टि विधायक शिवाजार बहार पाती समग्र व्यवस्था तदारक इतिम्य प्रशिक्षण पर्व चलि आम पुने पुने आम तहतर ऊर जा प्रशिक्षण पर्व कि पर्यात आए कृषि समितर काम काज के चलि आम अक जानवे चेस्ा कर पूरा तीव्र गति चलि निजे नेतृत्व थकी इतना शिवाजार बहार पाती आम लक्ष्य कर्म संस्कृति आम लक्ष्य आम लालीक आम आत्मनिर्भरशील लगे प्रधानमंत्री डांगरिया जी आत्मनिर्भरशील भारत एक सपन लगे आम मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा डांगरिया जी आत्मनिर्भरशील सपन लगे और एक परिकल्पना मोक गोरखुटी अंचल दायित्व अर्पण कर दायित्व जिमान पारि निष्ठारे पालन करे मैं चेस्ा कर मैं धन्यवाद जानसो ये शिवाजार अंचल गोरखुटी अंचल युवक युवती राइजक जो आमार मुख्यमंत्री डांगरियार आह्वानर प्रति सहारि जनाय आंतरिकतार सहयोगिता आगबढ़ाइछे तेओंलोकर मुखत एटा कथा स्पष्ट होइछे तेओंलोके एटा आत्मविश्वास लई निजके कर्मर जरियते प्रतिष्ठित करिबर कारणे आगबहार प्रतिफलन तेओंलोकर मुखबिलाकत भाइ उठिछे प्रथम पयजात किमान युवक युवती हामै रहैछे आमि एतिया प्रथम एक तारिखर पर जोवा माहर एक तारिखर पर आमि 100 जन युवकक সামৰি লৈছিলোঁ আৰু সেই সময়তে আমি যেতিয়া ট্ৰেক্টৰ ড্ৰাইভিং ট্ৰেনিংৰ কাৰণে আমি 10 জন বিচাৰিছিলোঁ তেতিয়া ওলাই আহিল 23 জন তাৰে 5 জনী ছোৱালী 18 জন লৰা এতিয়া তেওঁলোকৰ এমাহ হবৰ হল তেওঁলোকে ড্ৰাইভিং ট্ৰেনিং লৈ আহিছে তেওঁলোকে জুলাই মাহৰ শেষতে গৈ বিশ্বনাথ চাৰিআলিত ফার্ম মেশিনারি ইনস্টিটিউটত তেওঁলোকে ড্রাইভিং ট্রেনিং লৈ আছে 27 তারিখে তেওঁলোক ওলাই আহিব এটা টোটাল 127 123 জন না এই যুবতী সকল মই এটোৱে যে লড়াই যেতিয়া ট্রেনিং লৈ আছে এওঁলোক নিজে আগবাইছে এটো স্বতঃস্ফূর্ত যে আমিও নিজকে কর্মৰ জৰিয়তে প্ৰতিষ্ঠিত কৰিব বিচাৰো আমি কাম কৰিব পাৰিম এগৰাকীয়েতো কৈছে যে মই আমি মুলা গাভৰু দেখৰ আমি কিয় নোৱাৰিম বলো ঠিক আছে আমি তেওঁলোকক আদৰণি জনাইছো আৰু তেওঁলোক আমি সেই পৰিৱেশত ৰখাইছোঁ আৰু যুৱতীসকল কেৱল যুৱক নহয় যুৱতীসকল সমানে ইয়ালৈ ওলাই আহিছে আৰু আমি যুৱতীসকলক দেখুৱাম আমি অকণমান কথা পাতি ল'ব খুজিছোঁ আমি অকণমান তোমাৰ লগত কথা পাতিম মাস্কখন খুলি ল'ব অকণমান সময়ৰ কাৰণে কেনেকুৱা লাগিছে ইয়াতে নিজৰ কাম কৰি খাম বুলি ওলাই আহিছা আৰু তোমালোকৰ নেতৃত্ব দি আছে এগৰাকী সুদক্ষ ব্যক্তিয়ে বহুত ভাল লাগিছে আমি আমাৰ কৰ্মৰ জৰিয়তে আমি নিজক প্ৰতিষ্ঠা কৰিব খুজিছোঁ তাতে আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ মাননীয় হিমন্ত বিশ্ব শৰ্মাদেৱে যিটো পদক্ষেপ লৈছে সেইটোৰ কাৰণে আমি যথেষ্ট সুখী অনুভৱ কৰিছোঁ নিজকে আমি কৰ্মৰ জৰিয়তে আগুৱাই নিব খুজিছোঁ কিমান সাজু হৈ আছে এতিয়া সাজু আমি যথেষ্ট পৰিমাণে সাজু হৈ আছোঁ তা আমাক প্ৰশিক্ষণ দি আছে আমি 90% আমি সাজু বুলি ক'ব পাৰোঁ আৰু সেনা বাহিনী ইকলজিকেল যে সাৰ্ভে আছে তেওঁলোকে ইয়াত গোটেই কথাখিনি পৰ্যবেক্ষণ কৰিছে আমি এইফালে যে যুৱতী আছে আৰু যুৱকৰ দল ইফালে প্ৰশিক্ষণ লৈ আছে আমি যুৱকৰ দলৰ লগত আমাৰ কথা পাতিম আৰু পৰিৱেশটো দেখুৱাই থাকিম এয়া হৈছে গৰুখুটি কৃষি প্ৰকল্পৰ স্থান ইয়াৰ পৰাই আৰু কিছুদিন পিছত আনুষ্ঠানিকভাৱে ইয়াত কৰ্মসূচী পাতনি মেলা হ'ব আৰু আকৌ কৈছে যে সতীয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাই নিজে নেতৃত্ব লৈছে আৰু শিৱাজাত বাহৰ পাতি তেখেতে সমগ্ৰ ব্যৱস্থাটো তদাৰক কৰি আছে আমি ইয়াৰ যিগৰাকী প্ৰশিক্ষণ দিয়া ব্যক্তি আছে যিয়ে আচলতে গোটেই সমগ্ৰ কাৰ্যসূচী নেতৃত্ব দিছে পদ্ম হাজৰিকাৰ নিৰ্দেশত আমি তেওঁৰ পৰা অকণমান জানিব খুজিম দেখা হৈছে যুৱকসকল আহিছে যুৱতীসকল আহিছে কেনেকুৱা প্ৰশিক্ষণ চলি আছে ইয়াত ধুনীয়া প্ৰশিক্ষণ দি আছোঁ অসম চৰকাৰৰ অণ্ডাৰত এতিয়া কি কি দেখুৱাই আছে আপোনালোকে এতিয়া আমাৰ প্ৰজেক্টটো কেনেকৈ সফলতা হ'ব পাৰে তাৰ ওপৰত নিৰ্ভৰ কৰি আমি ভাল এটা হেৰি প্ৰেক্টিছ কৰাই আছোঁ এইবিলাক
আচলতে যুৱসকলক দেখুৱাইছোঁ আমি আমি সমগ্ৰ কাৰ্যসূচী দেখুৱাম আৰু আচলতে যুৱসকল সম্পূৰ্ণৰূপে ওলাই আহিছে চৰকাৰৰ যি আঁচনি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যি পদক্ষেপ সেই পদক্ষেপৰ প্ৰতি সঁহাৰি জনাই ইয়াত গৰুখুটি অঞ্চলৰ যুৱক যুৱতীসকল ওলাই আহিছে মই আপোনাৰ ওচৰত যাব খুজিছোঁ নাই জানো সুন্দৰ এটা পদক্ষেপ গ্ৰহণ কৰিছিল এটা আত্মনিৰ্ভৰশীল অসমৰ যি সপোন লৈছিল ধন্যবাদ জনাইছোঁ ৰঞ্জিত কুমাৰ নাথ।